নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হেল্প ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। বন্ধুসকল, ৰেচন কাৰ্ডক লৈ এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে। আপুনি যদি ৰেচন কাৰ্ডৰ কাৰণে আবেদন কৰিব বিচাৰে বা আপোনালোকৰ যদি ৰেচন কাৰ্ড নাই বা আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে, তেনেহলে আপোনালোকৰ কাৰণে আহিছে গুৰুত্বপূৰ্ণ খবৰ। যিসকল মানুহৰ ৰেচন কাৰ্ড নাই তেওঁলোকে কেনেকৈ আবেদন কৰিব, ডকুমেন্ট কি কি লাগিব আৰু ক'ত তেওঁলোকে ফৰ্মটো ফিল আপ কৰি জমা দিব, এইটো ভিডিঅ'ত আপোনালোকে সম্পূৰ্ণ সবিশেষ জানিব পাৰিব। এবাৰ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। লগতে যদি আপুনি অনলাইন হেল্প ইউটিউব চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰো। বন্ধুসকল, ৰেচন কাৰ্ড হৈছে ভাৰত চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰৰ এক স্বীকৃতিপ্ৰাপ্ত আনুষ্ঠানিক নথি। ৰেচন কাৰ্ডৰ সহায়ত মানুহে বজাৰ মূল্যতকৈ যথেষ্ট কম মূল্যত ৰাজহুৱা বিতৰণ প্ৰণালীৰ অধীনত কম মূল্যৰ খাদ্য শস্য ক্ৰয় কৰিব পাৰে। ৰেচন কাৰ্ডত নামটো যোগদান কৰাৰ পৰা বহুতো নিয়ম আছে আৰু এই নিয়মবোৰ জানিলে আপোনাক ৰেচন কাৰ্ড তৈয়াৰ কৰা বা নাম কাটিবলৈ সহায় কৰিব। যদি আপুনি ৰেচন কাৰ্ড তৈয়াৰ কৰোঁতে বা ৰেচন কাৰ্ড বনাওঁতে আপোনালোকে ভুল তথ্য দিছে, তেনেহলে আপোনালোকৰ যিখন ৰেচন কাৰ্ড আছে সেইটো বাতিল হ'ব, অৰ্থাৎ সেইটো কেনচেল হৈ যাব। প্ৰথমতে ৰেচন কাৰ্ড তৈয়াৰ কৰাটো ৰাজ্য চৰকাৰৰ দায়িত্ব। ৰাজ্য চৰকাৰৰ খাদ্য আৰু যোগান বিভাগে নতুন ৰেচন কাৰ্ডৰ পৰা নাম কটা কাম কৰে। সেয়েহে প্ৰতিখন ৰাজ্য চৰকাৰে ৰেচন কাৰ্ড নিৰ্মাণৰ পৰা নাম আঁতৰাবলৈ বিভিন্ন নিয়ম নিৰ্ধাৰণ কৰিছে। প্ৰতিখন ৰাজ্যৰ পৰা এপ্লিকেশ্যন দাখিল কৰা প্ৰক্ৰিয়াও পৃথক পৃথক। ইয়াৰ বাবে কোনো স্থানত অফলাইন আৰু কোনো স্থানত অনলাইন এপ্লিকেশ্যন প্ৰয়োগ কৰা হয়। লগতে বন্ধুসকল, কোনসকল মানুহে ৰেচন কাৰ্ডৰ কাৰণে আবেদন কৰিব পাৰিব? কেৱল ভাৰতৰ নাগৰিকহে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। নতুন ৰেচন কাৰ্ড এখন বনাবলৈ পুৰণি ৰেচন কাৰ্ড থকাটো বাধ্যতামূলক, বা আপোনালোকৰ পুৰণি ৰেচন কাৰ্ড নহলেও আপুনি ৰেচন কাৰ্ডৰ কাৰণে আবেদন কৰিব পাৰিব। লগতে এজন মানুহৰ দুখন ৰেচন কাৰ্ড থকাটো এটা অপৰাধ, আৰু এজন মানুহৰ যদি দুখন ৰেচন কাৰ্ড থাকে তেওঁলোকে জেলো খাটিব লগীয়া হ'ব পাৰে। যাৰ নামত ৰেচন কাৰ্ড তৈয়াৰ কৰিব লাগে তেওঁৰ বয়স 18 বছৰ নাইবা তেওঁৰ 18 বছৰতকৈ বেছি হ'ব লাগিব। 18 বছৰৰ তলৰ শিশুৰ নাম পিতৃ মাতৃৰ ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত কৰা হ'ব। পৰিয়ালৰ মুৰব্বীসকলৰ নামতহে ৰেচন কাৰ্ড তৈয়াৰ কৰা হয়। লগতে বন্ধুসকল, ৰেচন কাৰ্ড বনাওঁতে আপোনালোকৰ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব? ৰেচন কাৰ্ড নিৰ্মাণৰ বাবে আইডি প্ৰমাণ হিচাপে আধাৰ কাৰ্ড, চৰকাৰী বেংকত একাউণ্ট, ভোটাৰ আইডি কাৰ্ড, পাছপোৰ্ট ফটো, চৰকাৰে জাৰি কৰা আন যিকোনো আইডি কাৰ্ড, স্বাস্থ্য কাৰ্ড, ড্ৰাইভিং লাইচেন্স আদিৰ জৰিয়তে আপুনি ৰেচন কাৰ্ড তৈয়াৰ বা আপোনালোকে ৰেচন কাৰ্ডৰ কাৰণে আবেদন কৰিব পাৰিব। লগতে যদি আপোনাৰ পেন কাৰ্ড আছে, পাছপোৰ্ট আকাৰৰ ফটোগ্ৰাফ, উপাৰ্জন প্ৰমাণপত্ৰ, বিদ্যুৎ বিল, গেছ সংযোগী বহী, টেলিফোন বিল, বেংক বিবৃতি বা পাছবুক, ঠিকনাৰ প্ৰমাণ হিচাপে ভাড়া চুক্তি, ৰেচন কাৰ্ড তৈয়াৰ কৰা হয়। আৰু ৰেচন কাৰ্ডত খাদ্য শস্য গ্ৰহণ কৰোঁতে ভুল তথ্য প্ৰদান কৰিলেও আপোনাৰ ৰেচন কাৰ্ড বাতিল কৰা হ'ব। আপুনি ধৰা পৰিলে 5 বছৰলৈকে শাস্তিযোগ্য হ'ব পাৰে। গতিকে তথ্য পাতি দিয়াৰ আগতে ভালদৰে চাই ল'ব। বন্ধুসকল, সঁচাকৈ যদি আপোনালোকে ৰেচন কাৰ্ডৰ কাৰণে আবেদন কৰিব বিচাৰে আৰু যদি আপোনালোকৰ ৰেচন কাৰ্ড নাই, তেনেহলে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ৰেচন কাৰ্ডৰ এপ্লিকেশ্যন ফৰ্মৰ লিংক দিয়া আছে। লগতে যদি আপুনি ৰেচন কাৰ্ডৰ কাৰণে আবেদন কৰিব বিচাৰে, কেনেকৈ আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো ফিল আপ কৰিব, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ভিডিঅ' এটাৰ লিংক দিয়া আছে। সেই ভিডিঅ'টো চাই আপোনালোকে সম্পূৰ্ণ সবিশেষখিনি জানিব পাৰিব। লগতে আপোনালোকে ফৰ্মটো ফিল আপ কৰোঁতে আপোনালোকৰ সহজ হ'ব। যদি আপোনালোকে ৰেচন কাৰ্ডৰ কাৰণে সঁচাকৈ আবেদন কৰিব বিচাৰে, বৰ্তমান আপোনালোকৰ যিখন গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়তত আবেদন প্ৰক্ৰিয়া চলি আছে। আপোনালোকৰ গাঁও পঞ্চায়তৰ যিজন আপোনাৰ ৱাৰ্ড মেম্বাৰ বা আপোনালোকৰ যিজন প্ৰেচিডেন্ট আছে, অৰ্থাৎ গাঁও পঞ্চায়তৰ সভাপতি আছে, তেওঁলোকৰ লগত আপুনি বৰ্তমান যোগাযোগ কৰিব লাগিব। যোগাযোগ কৰাৰ পাছত আপোনালোকে এপ্লাই কৰিব। তাৰপিছত আপোনালোকৰ যিখন ৰেচন কাৰ্ড আছে সেইটো হৈ যাব। তো বন্ধুসকল, আজিলৈ ইমানেই আছিলে। ভাল পালে লাইক কৰিব, আৰু যদি আপোনালোকে চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।